আজি শল মাছ ভাজি আছো মায়ে কচু শাক ছিগি আনিছে জালুকিয়া বনাব কচু শাকৰ মাছখিনি ভাজি হোৱাৰ পিছতে কচুখিনি বইল কৰি থৈছে তেল মাৰিব আছে অকল কচু শাক বইল হৈ গ'ল এতিয়া ঘুটনি মাৰি আছে শল মাছৰ সৈতে কচু শাক জালুকিয়া বনাম এতিয়া মিঠি গুটি দি দিছে শাক মা পাই খাবলৈ শিকিলো বিয়া হৈ যোৱাৰ পিছত মায়ে পুৰা কচু শাক বনাই থাকে আৰু খাই বহুতে ভাল পাওঁ যেতিয়া ল'ৰাকেইটা গা ধৰিছিলে তেতিয়া মানে মই একোৱে খাব পৰা নাছিলোঁ কচু শাক খুব খাইছিলোঁ মায়ে মা কচু খাইছিলোঁ আৰু একদম জন্ম হোৱালৈকে কচু শাকে খালোঁ সেই 8 মাহমান পুৰা কচু শাকৰ তৰকাৰী চবেই কৈছিলে মানে ইমান কচু খাওঁ ল'ৰাকেইটা বহুত কচু হ'ব আৰু সৰুতে কচুৱে আছিলে বাৰু এতিয়া মানে আছেনে নাই গমেই নাপায় ল'ৰা বহুত ঠাণ্ডা হ'ল আৰু আজি এটা মায়ে বিয়াৰ নাম গাব শুনিবচোন বিলাহী মেথি গুটি দি বিলাহী দি দিছে আৰু অলপমান হালধি দিছে আৰু কি দিব মা ইয়াত নহৰুটো এতিয়াই দি দিয়ক তেলত দিলে তেলৰ চেণ্টটো ওলাব ভাল লাগিব অঁ বিয়া নাম এটা গাওক ধুনীয়া হৈছে আৰু এতিয়া কিমান আগবাঢ়িছে এয়া এতিয়া কি দিব এতিয়া মই নহৰু দিছো নহৰু দিছে হালধি দিলো তেল মাৰিলো কচু শাক বনোৱা দেখি মোৰ এতিয়া পৰাই লোভৰ পানী পৰি আছে মোৰ মানে ইমানেই প্ৰিয় কচু শাক এতিয়া জালুকৰ গুড়ি দিব জালুক গুড়ি অকণ দি দিছো মাছখিনি এতিয়া কচু শাকত দি দিম শল মাছ লৈছিলে ৰাতিপুৱা কচু শাক উতলি আছে এয়া মাছ দি দিছো কচু শাকৰ লগত মচুৰ দালি দিছে অকণমান দিছো এটা উতলিলে মই কচু শাকৰ তৰকাৰী ৰেডি হৈ যাব কচু শাক উতলি থকা মানে মায়ে আকৌ এটা বিয়া নাম গাওক থাকা থাকা ভন্তি থাকা মাকে লগত লৈ মোৰ লগত দেউতাক লৈছো স্বামীক বৰুংগৈ ধুনীয়া হৈছে কচু শাক ৰেডি হৈছেহি আৰু